আপোনাৰ ব্যৱহাৰত বৰ সৰল নহ'ব, সহজ নহ'ব। কাৰণ হাবিলৈ গৈ আপুনি দেখিব যে পোন গছবোৰ কাটি পেলোৱা হয় আৰু বেকা গছবোৰ থিয় হৈ থাকে। আমাৰ মনত যি বাস কৰে তেওঁ ওচৰতে যদিও তেওঁ প্ৰকৃততে বহু দূৰত থাকে, কিন্তু যি আমাৰ হৃদয়ত নাই তেওঁ সঁচাকৈ ওচৰত থাকিলেও দূৰৈতে আছে। আধ্যাত্মিক শান্তিৰ অমৃতত সন্তুষ্ট হোৱাসকলে যি সুখ আৰু শান্তি লাভ কৰে, সেই সুখ আৰু শান্তি অস্থিৰভাৱে ইফালে সিফালে গতি কৰা লোভী ব্যক্তিয়ে লাভ নকৰে। মূৰ্খক উপদেশ দিয়া, বেয়া চৰিত্ৰৰ নাৰীক যত্ন লোৱা আৰু অলস আৰু অসুখী মানুহৰ সংগ দিয়াটো অবিবেচক। যি ঠাইত মানুহে আইনক ভয় নকৰে, নিৰ্লজ্জ আৰু কোনো চতুৰ মানুহ থাকে, য'ত মানুহৰ দয়াৰ অভাৱ আৰু য'ত কোনো সৃষ্টিশীলতা বা শিল্পৰ অস্তিত্ব নাথাকে, তেনে ঠাইত মানুহ থাকিব নালাগে। জ্ঞানী ব্যক্তিয়ে নিজৰ সন্তানক সাৱধানে লালন পালন কৰে, কাৰণ উচ্চ মনোবল থকা শিক্ষিত ব্যক্তিকহে সমাজত প্ৰকৃত সন্মান দিয়া হয়। আপুনি এজন ব্যক্তিৰ উৎপত্তি, তেওঁৰ আচৰণ, তেওঁৰ ব্যৱহাৰৰ জৰিয়তে, তেওঁৰ জন্মস্থান আৰু তেওঁৰ খাদ্য গ্ৰহণৰ দ্বাৰা তেওঁৰ পেটৰ আকাৰ চাই অনুমান কৰিব পাৰে। সুগন্ধি ফুলেৰে ভৰপূৰ গছ এজোপাই যেনেকৈ গোটেই হাবিত সুগন্ধি বিয়পাই দিয়ে, সেইদৰে এজন যোগ্য পুত্ৰই সমগ্ৰ পৰিয়াল, সমাজ, দেশৰ বাবে গৌৰৱ কঢ়িয়াই আনে। জ্ঞান পবিত্ৰ কামধেনুৰ দৰে আৰু প্ৰতিটো ঋতুতে ফল দিয়া গছৰ দৰে অজ্ঞাত ভূখণ্ডত ই সুৰক্ষা প্ৰদান কৰে আৰু আপোনালৈ পুৰস্কাৰ কঢ়িয়াই আনে। ভৰিত ৰত্ন আৰু মূৰত দাপোন ৰাখিলেও ৰত্নৰ মূল্য হেৰুৱাব নোৱাৰিব। যিয়ে আপুনি কথা কোৱাৰ সময়ত অন্য কামত ধ্যান দিয়ে তেওঁৰ ওপৰত কেতিয়াও বিশ্বাস নকৰিব। যিকোনো কাম কৰিবলৈ যোৱাৰ আগতে তিনিটা প্ৰশ্ন নিজকে সুধি লওক, মই কিয় কৰিবলৈ গৈ আছো, ইয়াৰ ফলাফল কি হ'ব পাৰে, মই সফল হ'ব পাৰিমনে। যিজনে আনৰ ভালৰ বাবে নিজক ত্যাগ কৰে তেওঁহে প্ৰকৃততে এগৰাকী ব্যক্তি। দুষ্ট মানুহৰ মিঠা কথাত কেতিয়াও বিশ্বাস নকৰিব, তেনে মানুহে নিজৰ প্ৰকৃত স্বভাৱ কেতিয়াও ত্যাগ নকৰে, যিদৰে সিংহই কেতিয়াও উপদ্ৰৱ কৰা বন্ধ নকৰে। পৃথিৱীখন প্ৰয়োজন অনুসৰিহে চলে। জাৰৰ দিনত যিটো সুৰুজৰ অপেক্ষা কৰা হয়, গৰমৰ দিনত সেইটো সুৰুজকে অপমান কৰা হয়। মানুহে আপোনাৰ মূল্য তেতিয়াহে বুজিব যেতিয়া আপোনাৰ প্ৰয়োজন হ'ব। পাপ আপোনাৰ শৰীৰৰ পৰা নহয়, মনৰ পৰাহে সৃষ্টি হয়। যিমানেই গংগা স্নান নকৰক কিয়, গংগাৰ পানীয়ে আপোনাৰ শৰীৰহে পৰিষ্কাৰ কৰিব, আপোনাৰ মানসিকতা নহয়। শাৰীৰিক সৌন্দৰ্যতা আৰু ধন সম্পত্তিক লৈ কেতিয়াও অহংকাৰ নকৰিব, কাৰণ অসুস্থতা আৰু দৰিদ্ৰতা কেতিয়া আহে কোনেও ক'ব নোৱাৰে। আটাইতকৈ মূল্যৱান সম্পদ হৈছে জ্ঞান, আটাইতকৈ শক্তিশালী অস্ত্ৰ হৈছে ধৈৰ্য, আটাইতকৈ ভাল ঔষধ হৈছে হাঁহি, আটাইতকৈ শ্ৰেষ্ঠ নিৰাপত্তা হৈছে বিশ্বাস। শিয়ালৰ দৰে এশ বছৰ জীয়াই থকাতকৈ সিংহৰ দৰে এদিন জীয়াই থকাই ভাল। যিখন দেশৰ ৰজা ব্যাপাৰী হয়, সেইখন দেশৰ প্ৰজা ভিক্ষাৰী হয়। যিখন দেশৰ ৰজা ৰাজমহলত থাকে, সেইখন দেশৰ প্ৰজা ৰাস্তাত থাকে। যিটো কৰ্ম আপুনি এতিয়া কৰিব, সেইটোৰ ওপৰতহে আপোনাৰ ভৱিষ্যত নিৰ্ভৰ কৰিব। ধন সম্পত্তি যিমানেই নাথাকক কিয়, স্বামী যদি চৰিত্ৰহীন হয়, সেই ব্যক্তিৰ স্ত্ৰীৰ কেতিয়াও সুখ শান্তি নাথাকে। শক্তিশালী হওক কিন্তু অহংকাৰী নহ'ব, দয়ালু হওক কিন্তু দুৰ্বল নহ'ব, কাৰণ অহংকাৰ আৰু দুৰ্বলতাই হ'ল ধ্বংসৰ মূল কাৰণ। ভাগ্য কেতিয়াও হাতৰ ৰেখাত নাথাকে, সিদ্ধান্তহে নিজৰ হাতত থাকে।
মুখত হাঁহি অন্তৰত হিংসা লৈ থকা বন্ধুতকৈ দহজন শত্ৰু থকাই ভাল। মূৰ্খ ব্যক্তিয়েহে ধনক লৈ অহংকাৰ কৰে, কাৰণ ধনে বাহ্যিক সুখহে দিব পাৰে, মনৰ সুখ দিব নোৱাৰে। কষ্টেৰে উপাৰ্জন কৰাজনৰ ইচ্ছা পূৰণ নহ'ব পাৰে, কিন্তু ৰাতি টোপনিত তেওঁৰহে ভালকৈ আহে। শিক্ষাই আপোনাক শক্তি দিব, চৰিত্ৰই আপোনাক সন্মান দিব। তিনিটা বস্তুত কেতিয়াও লাজ নকৰিব, পুৰণি পোছাক, বৃদ্ধ পিতৃ মাতৃ আৰু সৰল জীৱন যাপন। সময় হ'ল জীৱনৰ মুদ্ৰা, ইয়াক কেৱল মূল্যৱান বস্তু ক্ৰয় কৰাতহে ব্যৱহাৰ কৰিব। কৰ্মফল কেতিয়াও নিজৰ হাতত নাথাকে, কৰ্মহে নিজৰ হাতত থাকে। নিজৰ গোপনীয়তা সদায় ৰক্ষা কৰিব, কাৰণ ই ভৱিষ্যতে আপোনাক যিকোনো সমস্যাৰ পৰা বচাব।